হোৱাট ইজ দা ৰিয়েলিটি অব ইউটিউব ডিউ ন'ৰ গাইজ বৰ্তমান সময়ত মানে ইউটিউবত ৰিয়েলিটিটো কি একচুৱেলি তো চাওক ৰিয়েলিটি মানে কি আপোনাৰ বৰ্তমান সময়ত যিটো নেকি ইউটিউবত আপোনাৰ চলি আছে সেইটো ক'বলৈ গ'লে একচুৱেলি আপোনাৰ এটা ৰিপৰ্ট মতে আপোনাৰ মোটামুটি আপোনাৰ এক দিনত পাৰ ডে' মানে প্ৰতিদিনত প্ৰত্যেক দিনাই মানে প্ৰত্যেক দিনাই আপোনাৰ মানে কি টেন মিলিয়নতকৈ ওপৰত ভিডিঅ' আপলোড হয় ইউটিউবত ঠিক আছে এক দিনত পাৰ ডে' টেন মিলিয়নৰ ওপৰত মানে কি ভিডিঅ' আপলোড হয় ত' মানে কি সেই গোটেইবোৰ ভিডিঅ' মানে কি আপোনাৰ ইউটিউবত ৰেংকিং কৰাটো খুব টান আপুনি নিজে ভাবি চাব অকণমান ত' সেইকাৰণে মানে কি আপোনাৰ নিউ ইউটিউবাৰবিলাকৰ কাৰণে ভিউজ খুব কম আহে আৰট ইজ দ্য ৰিয়েলিটি অফ ইউটিউব ঠিক আছে ত' সেই দহ মিলিয়ন ভিডিঅ'ৰ সেই দহ মিলিয়ন দহ মিলিয়ন মানে দহ মিলিয়ন ভিডিঅ'ৰ ভিতৰত যদি আপোনাৰ ভিডিঅ'টো যদি ৰেংক কৰিব বিচাৰে চ' কি কৰিব লাগিব ডেফিনেটলি তাৰ কাৰণে দুটা কাম কৰিব লাগিব দুটা মানে কি চাওক প্ৰথম কথা আপোনাৰ মানে কি আপুনি যি টি ভিডিঅ' আপলোড কৰি থাকিলে আপোনাৰ চেনেলটো কেতিয়াও ৰেংক নহ'ব আৰু যদিও হ'ব হ'ব পাৰে বাট কেতিয়া হ'ব তাৰ কোনো গেৰেণ্টি নাই মানে একচুৱেলি মানে কি তাতে এক বছৰ লাগিব পাৰে দুই বছৰ লাগিব পাৰে পাঁচ বছৰ লাগিব পাৰে মানে চ' তাৰ কাৰণে এটা কাম কৰিব লাগিব এটা মানে কি স্পেচিফিক কেটেগৰী চিলেক্ট কৰি ল'ব লাগিব ছাপ'জ মানে কি আপুনি যদি স্পৰ্টছৰ ভিডিঅ' বনায় স্পৰ্টছ মানে কি খেলা চেলা ধূলাৰ যদি ভিডিঅ' বনায় তো ৰেগুলাৰ মানে কি সেই টাইপৰ ভিডিঅ' দি থাকিব লাগিব এণ্ড যদি চাপ'জ আপুনি ব্লগ ভিডিঅ' বনায় চ' ডেফিনেটলি আপুনি কণ্টিনিউৱাছলি মানে কি ব্লগ ভিডিঅ'ই আপলোড কৰি থাকিব লাগিব এনেকুৱা নহয় মানে কি মানে কি আজি ব্লগ ভিডিঅ' দিলোঁ কালি ইণ্টাৰটেইনমেণ্ট মানে কি গান চান দি দিলোঁ তাৰপিছত মানে কি সেই আৰু মানে কেতিয়াবা বোলে মন গ'ল আৰু বেলেগ ভিডিঅ' আপলোড কৰি দিলোঁ মানে কি এডুকেশ্যনেল টাইপ মানে চ' এনেকুৱা হ'লে মানে কি আপোনাৰ চিলেনটো ৰেং হোৱাত খুব মানে কি এটা টাইম লাগিব আৰু মানে ৰেং হোৱাটো হ'ব কিন্তু বাট ন' গেৰেণ্টি মানে তাৰ কোনো গেৰেণ্টি নাই পাঁচ বছৰ লাগিব পাৰে আপোনাৰ চেনেলটোত ৰেং হোৱাৰ কাৰণে চ' সেইকাৰণে মানে কি যদি চেনেলটো আপোনাৰ কম সময়ৰ ভিতৰত যদি ৰেং কৰিব লাগে যিহেতু মানে কম্পিটিশ্যন খুব বেছি এতিয়া মানে ইউটিউবত জানেই আৰু মানে যিহেতু মানে কি এক দিনত কিমান ভিডিঅ' আপল'ড হয় ইউটিউবত ত' সেই অনুসৰি মানে কি চেনেলবোৰ ৰেংক কৰাত এতিয়া মানে কি ইউটিউব এলগ অনুসৰি মানে কি সেইবোৰ মানে কি এতিয়া নাচায় মানে কি আগতে এনেকুৱা আছিল মানে কি যি টি ভিডিঅ' আপলোড ডেইলি দি দিলে মানে কি ভিউজ আহি যায় তো এতিয়া নহয় আপোনালোকে যিসকল মানে কি নতুনকৈ ইউটিউবৰ এই ফিল্ডত আহিছে চ' সিহঁতে অভিয়াছলি গম পাব আৰু মানে তো সেইকাৰণে স্পেচিফিক এটা যদি আপুনি কেটেগেৰী চিলেক্ট কৰি লয় মানে কি যিকোনো হওক মানে কি আপুনি যদি ব্লগ ভিডিঅ' বনাই ত' ব্লগ ভিডিঅ' বনাব কৰোঁ মানে কি তো তেনেকুৱা আৰু মানে কি ঠিক আছে ত' সেইটোৱে হ'ল কথা মানে যিহেতু মানে কি ইউটিউবত খুব কম্পিটিশ্যনটো এতিয়া বৰ্তমান খুব বেছি আৰু এণ্ড তাৰ লগতে দুটামান কথা কৈ দিওঁ মই আপুনি যদি থামনেল চামনেল এতিয়াও বনাব নাজানে চ' থামনেল ডেফিনেটলি থামনেল মানে কি এটা ভাল থামনেল বনালে মানে কি ক্লিক থ্ৰু ৰেড বুলি কয় এইটো যিটো নেকি আপোনাৰ চিটি আৰ শ্বৰ্টকাটত চিটি আৰ ক্লিক থ্ৰু ৰেট সেইটো বাঢ়িব আৰু মানে কি থামনেল যিমান পাৰে থামনেল ভালকৈ বনাব আৰু যদি আপুনি এতিয়াও যদি গম নাপায় মানে কি থনেল ক'ত একজেক্টলি বনাব লাগে চ' প্লে' ষ্ট'ৰত যাব থামনেল মেকাৰ বুলি চাৰ্চ কৰিলে ভেৰাইটিছ মানে কি বিভিন্ন ধৰণৰ এপ আহিব আপোনাৰ মানে কি থনেল মেকাৰ মানে থাৰ্মেল বনাব কাৰণে এটাই মাত্ৰ নহয় মানে কি বিভিন্ন ধৰণৰ থামনেল মেকাৰ আছে যিকোনো এটা চিলেক্ট কৰি নেখিনি তাতে থামনেল বনাওক ঠিক আছে এণ্ড তাৰ লগতে আপোনাৰ এইটো এইটো কি বুলি কয় তাৰ লগতে আপোনাৰ মানে কি ভিডিঅ' চিডিঅ' মানে কি যিমান পাৰে মানে কি ভালকৈ এডিটিং কৰা শিকি লওঁ অকণমান মানে এডিটিং যদি এডিটিং মানে কি আপুনি এতিয়াও মানে কি যদি ভাল এডিটৰ মানে বিচাৰি পোৱা নাই চ' আই ডেফিনেটলি ৰিকমেণ্ড ইউ টু ইউজ কাইণ্ড মাষ্টাৰ মই পাৰ্চনেলি মই খুব নিজে ইউজ কৰোঁ এইটো কাইণ্ড মাষ্টাৰ চ' এতিয়া খুব অ'পেন শ্বই মানে কি ভাল আৰু ইডিটিং মোবাইলৰ কাৰণে মেইনলি মানে কি মোবাইল ইডিটিং কৰাৰ কাৰণে চ' খুব ভাল আৰু তাৰ কাইণ্ড মাষ্টাৰ যিহেতু মই নিজেই ইউজ কৰোঁ এইটো কাইণ্ড মাষ্টাৰ চ' যিয়ে নহওক আৰু তাৰ লগতে মানে কি যিমান পাৰে ভাল ভিডিঅ' মানে কি ব্লগিঙেই হওক তাৰপিছত মানে কি যিকোনো মানে কি যিকোনো টপিকৰ ওপৰতে হওক ভিডিঅ' মানে কি যিমান পাৰে ভাল কোৱালিটি ভিডিঅ' মানে কি বনাবলৈ চেষ্টা কৰিব তেতিয়া মানে কি অডিয়েঞ্চে চাব অডিয়েঞ্চ চালে ডেফিনেটলি আপোনাৰ চেনেলটো মানে কি ৰেং জল্দি জলদি মানে কি ৰেং হোৱাৰ কাৰণে মানে কি চাঞ্চ এটা থাকে আৰু হাই চাঞ্চ চ' এইবোৰে আৰু মেইন কথা এইটোৱেই মানে কি আপোনাৰ যদি কেটেগৰী এতিয়া চিলেক্ট কৰি লোৱা নাই মানে কি পা স্পেচিফিক এটা কেটেগৰী চিলেক্ট কৰক আৰু তাৰ ওপৰত কণ্টিনিউছলি ভিডিঅ' পোনাক এণ্ড আপলোড কৰোঁ ইউটিউবত ডেফিনেটলি আপোনাৰ চেনেলটো মানে কি গ্ৰ' হ'ব এদিন নহয় এদিন ঠিক আছে ত' এইখিনিয়ে ক'লোঁ মই পাৰ্চনেলি এজ মাই এক্সপেৰিয়েঞ্চ চ' যিহেতু মানে কি ইউটিউবত খুব কম্পিটিশ্যন চ' এইবিলাক সৰু সৰু কথা বাট ফ'ল' কৰিব লগা কথা এইবিলাক মানে মন কৰিব লগা কথা আদাৰৱাইজ আপোনাৰ চেনেলটো কেতিয়াও ৰেং নহ'ব এণ্ড গ্ৰ'থ নহ'ব গ্ৰথ নহ'লে আপোনাৰ ইউটিউবত মিছা মিছি টাইম ভৰপাৰ কৰিটো লাভ নাই চ' এইখিনিয়ে ক'লোঁ মোৰ যিখিনি এক্সপেৰিয়েঞ্চ আছিলে তাৰ ওপৰতে কৈছোঁ ত' যেন হওক আশা কৰোঁ কথাখিনি বুজি পালে এণ্ড যদি কথাখিনি শুনি ভাল পালে ত' যদি কথাখিনি শুনি ভাল পালে অভিয়াছলি এটা লাইক কৰি দিব এণ্ড ডণ্ট ফৰ গেট টু ছাবস্ক্ৰাইব মাৰ ইউটিউব চেনেল ত' মিলিতে আহিছিল নেক্সট ভিডিঅ'পাৰ তাপ তাকিলে বাই গাইচ এণ্ড চি ইউন দ্য নেক্সট ভিডিঅ' আৰু যোৱাৰ আগতে এটা কথা কওঁ যদি আপুনি মানে কি এনেকুৱা ধৰণৰ মানে কি ইউটিউব ৰিলেটেড এনি টপিক যদি আপোনাৰ কিবা অপিনিয়ন আছে যদি সুধিব লগা আছে ডেফিনেটলি ইউ কেন কমেণ্ট মি ঠিক আছে আই উইল ट्राइ टू मेक एंडार भिडीओन देट पार्टिकुलार टपिक ठीक है तो जे नौ गाइज मिलते हैं फिर नेक्स्ट वीडियो पर तब तक के लिए बाय एंड यू इन द नेक्स्ट भिडिओ